নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। প্ৰথমটো খবৰে হৈছে পদুমৰ চিনত ভোট দিব নোৱাৰিলে হিমন্ত বিশ্ব শৰ্মাই। পদুমৰ চিনত ভোট দিবলৈ নাপালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উৰিষ্যা, পশ্চিমবংগ আৰু অন্ধ্ৰপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ আৰু ইণ্ডিয়া এলায়েন্স মুছলমানসকলক পিছদুৱাৰেদি সংৰক্ষণ দিয়াৰ বাবে প্ৰচেষ্টা চলাই আছে বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শান্তিপূৰ্ণভাৱে অসমত তিনিওটা পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বেয়া বাকযুদ্ধ নোহোৱাকৈ নিৰ্বাচন পাৰ হৈ যোৱা বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে। ইয়াৰ বাবে অসমৰ ৰাইজৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আসনৰ সন্দৰ্ভত এতিয়া কোনো মন্তব্য নকৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে EVMত ৰাইজে যি কৰিব লাগে কৰিলে। শান্তিপূৰ্ণভাৱে অসমত নিৰ্বাচন সম্পন্ন হোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে আন তিনিখন ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাব বুলি সদৰি কৰে। 9 মে'ত উৰিষ্যাত যাব, 10 মে'ত পশ্চিমবংগত যাব আৰু 11 মে'ত অন্ধ্ৰপ্ৰদেশত মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব বুলি জানিবলৈ দিয়ে। মঙলবাৰে ৰাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁও হাইস্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰৰ 224 নং খণ্ডত ভোটাধিকাৰ সাব্যস্ত কৰে। বিয়লি 3 বজাত মুখ্যমন্ত্ৰীগৰাকীৰ লগতে তেওঁৰ পৰিয়ালৰ সদস্যসকলেও একেলগে কেন্দ্ৰটোতে ভোটাধিকাৰ সাব্যস্ত কৰে। সাধাৰণ ভোটাৰৰ লগত শাৰী পাতি ভোটদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। তেওঁ কয়, পূৰ্বতে পদুমত ভোট দিছিলোঁ, এইবাৰ মোৰ সমষ্টিত পদুমৰ চিন নাই, যাৰ বাবে পদুমক ভোট দিব পৰা নাই। উল্লেখযোগ্য যে আমিনগাঁও হাইস্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰটো পূৰ্বতে গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত আছিল। সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত ভোটগ্ৰহণ কেন্দ্ৰটো বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত হয়। এই ভোটগ্ৰহণ কেন্দ্ৰটো 1306টা ভোটাৰ আছে। ভোটদান কৰিয়েই সংবাদ মাধ্যমৰ সন্মুখত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পূৰ্বেহে তেওঁ ফলাফলৰ সন্দৰ্ভত নিজৰ ক'বলগীয়াখিনি ক'ব। ইফালে প্ৰথম দুটা পৰ্যায়ৰ নিৰ্বাচনত অসমত প্ৰায় 40% ভোটদান হোৱা বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনতো কমেও 40% ভোটদান হ'ব বুলি আশা প্ৰকাশ কৰে। অসমৰ ৰাইজে এক ভাৰতক সমৰ্থন কৰিব বুলি আশা প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে সেই ভাৰতবৰ্ষ বিশ্বগুৰুৰ লগতে অমৃত কালৰ লক্ষ্যত উপনীত হ'ব। এটা ভাল খবৰ এই মুহূৰ্তত আহি পৰিছে। গোলাঘাটত এখন উপহাৰ কুপনৰ খেল অনুষ্ঠিত কৰা হৈছে আৰু প্ৰথম পুৰস্কাৰ হৈছে হাৰ্লি ডেভিডছন। নামী দামী 50খন বাইক আছে, টিকেটৰ মূল্য হৈছে মাত্ৰ 50 টকা। বেছিদিন নাই আৰু খেলৰ তাৰিখ হৈছে, খেলখন খেলোৱা হ'ব আহি থকা 19 তাৰিখে। অহা 19 তাৰিখলৈ খেলখন অনুষ্ঠিত কৰা হ'ব। যিসকলে এতিয়ালৈকে টিকট সংগ্ৰহ কৰা নাই সেইসকলে অতি সোনকালে স্ক্ৰীণত দিয়া ফোন নম্বৰটোত এতিয়াই যোগাযোগ কৰি টিকট সংগ্ৰহ কৰক। টিকট কেনেদৰে সংগ্ৰহ কৰিব লাগে আপোনালোকক সকলোখিনি জনাই আছোঁ। এয়া হৈছে বাইক, আপোনালোকে দেখিছে নামী দামী বাইক, 50 টকাতে কিজানি আপোনালোকে লাভ কৰিবলৈ পাৰে এইসমূহ বাইক। টোটেল 50টা বাইক আছে, 50খন বাইকে আছে। গতিকে অতি সোনকালে আপোনালোকে স্ক্ৰীণত দিয়া ফোন নম্বৰটোত এতিয়াই যোগাযোগ কৰক। স্ক্ৰীণত দিয়া ফোন নম্বৰটোত হোৱাটছআপ আছে। হোৱাটছআপত আপোনালোকে প্ৰথমতে আপোনালোকৰ নাম আৰু এড্ৰেছটো লিখি দিব, ভালদৰে মন দি শুনিব আপোনালোকে কেনেদৰে টিকটটো সংগ্ৰহ কৰিবলৈ পাৰিব। যিহেতু মাজত মাথো খুবেই কম দিন আছে, অতি সোনকালে খেলখন অনুষ্ঠিত কৰা হ'ব যিহেতু 19 তাৰিখে আহি আছে, এই মাহৰ 19 তাৰিখে। অহা 19 তাৰিখে খেলখন অনুষ্ঠিত কৰা হ'ব। টোটেল 50খন বাইক আছে, লগতে কেইখনমান স্কুটিও আছে, ৰয়েল এনফিল্ড বুলেট আছে, কৰিশ্মা এক্সেমাৰ আছে, KTM ডিউক আছে। আপোনালোকে চাওক, এখন কৰিশ্মা এক্সেমাৰ আছে, এখন হৈছে KTM ডিউক, চাওক দেখিছে। লগতে আছে পালচাৰ 220, ৰয়েল এনফিল্ড বুলেট, সপোনৰ বাইক। এই বাইকসমূহ আপোনালোকে মাত্ৰ 50 টকাতে লাভ কৰিবলৈ পাৰিব। কেনেদৰে টিকেট সংগ্ৰহ কৰিব সেইটো কথা মই ভালদৰে আপোনালোকক বুজাই দিছোঁ। স্ক্ৰীণত যোনটো ফোন নম্বৰ দিয়া হৈছে সেই ফোন নম্বৰটোতে হোৱাটছআপ আছে। হোৱাটছআপত প্ৰথমতে আপোনালোকে আপোনালোকৰ নাম আৰু আপোনালোকৰ জিলাখনৰ নামটো লিখি দিব। তাৰপিছতে আপোনালোকে হোৱাটছআপৰ যি প্ৰফাইল পিকচাৰ থাকে সেই প্ৰফাইল পিকচাৰতে এখন স্কেনাৰ লগোৱা আছে, কিউআৰ স্কেনাৰ।
সেই কিউ আর স্ক্যানারখনত আপুনি পেমেন্টটো কৰি স্ক্রিনশট দি দিব। কিউ আর স্ক্যানারত যে স্ক্যানার থাকে তাতে আপোনালোকে পেমেন্টটো কৰি স্ক্রিনশট দি দিব, টিকট লগালক পাই যাব। এটা টিকটৰ দাম 50 টকা আৰু এখন বহি ললে এটা টিকেট ফ্রি, ঠিক আছে। গতিকে অতি সোনকালে আপোনালোকে স্ক্রিনত দিয়া ফোন নম্বৰটোত এতিয়া যোগাযোগ কৰক। চাওক 50 টকীয়া বাইক দেখিছে, 50 টকাৰে যি জানে লাভ কৰিবলৈ পাৰে আপোনালোকে। আৰু ইয়াৰ টিকেট বৰ্তমান বহুতে সংগ্ৰহ কৰি আছে, টিকেটে বহুতে কিনি আছে। গতিকে আপুনিও অতি সোনকালে টিকট লওক আৰু 19 তাৰিখে আপোনালোকে আপোনালোকৰ ভাগ্য পৰীক্ষা কৰি চাব পাৰে মাত্ৰ 50 টকাত। 2 নম্বৰ খবৰটি হৈছে খালিস্তানী উগ্ৰপন্থীৰ পৰা ধন লৈছিল অৰবিন্দ কেজৰিৱালে, NIAই তদন্ত হ'ব নেকি অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে? আবকাৰী গোচৰত গ্ৰেপ্তাৰ হোৱাৰ পিছত এতিয়াও জেলত আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। ED আৰু CBI এই গোচৰৰ তদন্ত কৰি আছে। এইবাৰ NIAই তদন্ত চলাব অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে। দিল্লীৰ লেফটেনেণ্ট গৱৰ্ণৰে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে NIAৰ তদন্তৰ পৰামৰ্শ প্ৰদান কৰিছে। দিল্লীৰ লেফটেনেণ্ট গৱৰ্ণৰ VK ছেকেণ্ডনাই দাবী কৰিছে যে অৰবিন্দ কেজৰিৱালে খালিস্তানী উগ্ৰপন্থী সংগঠন 6 for Justiceৰ পৰা নিজৰ দলৰ বাবে ধন লৈছিলে। উগ্ৰপন্থী সংগঠনটোৰ পৰা আম আদমী পাৰ্টীয়ে দলৰ পুঁজিৰ বাবে $16 মিলিয়ন লৈছিল বুলি অভিযোগ উত্থাপন হৈছে। এই অভিযোগ কেইমাহমানৰ আগতে উত্থাপন কৰিছিল সুদ উগ্ৰপন্থী সংগঠনটোৰ শীৰ্ষ নেতা গুৰপন্থ সিং পান্নুনে। ইতিমধ্যে প্ৰধান সচিব VK ছেকেণ্ডনাই কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়লৈ পত্ৰ প্ৰেৰণ কৰি এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে। দিল্লীৰ লেফটেনেণ্ট গৱৰ্ণৰে দাবী কৰিছে যে এটা ৰাজনৈতিক দলে কোটি টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে, সেইটো নিষিদ্ধ উগ্ৰপন্থী সংগঠনৰ পৰা। তেনেক্ষেত্ৰত অভিযুক্তৰ ফোন, লেপটপ, বেংক একাউণ্ট আদিৰ তদন্ত কৰিব লাগে। 3 নম্বৰ খবৰটি হৈছে নিৰ্বাচন নেখেলিবলৈ আনন্দ মিশ্ৰক ভাবুকি, নিৰ্ভয়ে নিৰ্বাচন খেলাৰ সংকল্প প্ৰাক্তন IPS আনন্দ মিশ্ৰৰ। লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰাক্তন IPS তথা অসমবাসীৰ অতি চিনাকি আৰক্ষী বিষয়া আনন্দ মিশ্ৰই। কোন সমষ্টিৰ পৰা কোন দলৰ হৈ নিৰ্বাচন খেলিব আনন্দ মিশ্ৰই? অসমৰ ৰাইজৰ বাবে এটা চিনাকি নাম আনন্দ মিশ্ৰ। নিজৰ সুকীয়া ধৰণেৰে অপৰাধীৰ বিৰুদ্ধে যুঁজ দি সফলতা অৰ্জন কৰা এইগৰাকী আৰক্ষী বিষয়াই অসমত বৃদ্ধি পোৱা ড্ৰাগছ আৰু চোৰাং কাৰবাৰত জড়িত চক্ৰৰ লগতে চুৰি ডকাইতিৰ সৈতে জড়িত অপৰাধীৰ চকুৰ টোপনি নোহোৱা কৰিছিলে। কিন্তু কেইমাহমান পূৰ্বে লখিমপুৰ জিলাৰ IPS হৈ থকা আনন্দ মিশ্ৰই IPSৰ দৰে চাকৰিৰ পৰা ইস্তফা দিয়ে। যাৰ পিছতেই তেওঁ অসম এৰি নিজৰ ৰাজ্য বিহাৰলৈ যায়গৈ। বহুতেই তেতিয়া অনুমান কৰিছিল যে আনন্দ মিশ্ৰই BJPৰ পৰা নিৰ্বাচন খেলিব। নিৰ্বাচন খেলাৰ সপোন আছিল আনন্দ মিশ্ৰৰ, কিন্তু তেওঁৰ পৰিকল্পনা মতে BJPৰ পৰা টিকট লাভ নকৰিলে। কিন্তু আনন্দ মিশ্ৰই নিৰ্বাচন খেলিব, BJPয়ে বিমুখ কৰিলেও নিৰ্বাচনত অৱতীৰ্ণ হ'ব আনন্দ মিশ্ৰ। বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় হ'ব আনন্দ মিশ্ৰ। 2024 চনৰ সপ্তম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে মঙলবাৰৰ পৰা আৰম্ভ হৈছে মনোনয়ন দাখিল প্ৰক্ৰিয়া। প্ৰথম দিনাই 2 গৰাকী নিৰ্দলীয় প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিব। আজি মনোনয়ন দাখিল কৰিবলৈ ওলাইছে নিৰ্দলীয় প্ৰাৰ্থী প্ৰাক্তন IPS আনন্দ মিশ্ৰ আৰু বিহাৰ চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী দাদন পেহলৱানে। ইফালে প্ৰাক্তন IPS আনন্দ মিশ্ৰই মন্তব্য কৰিছে যে তেওঁক হেঁচা দিয়া হৈছে আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ বাবে ভাবুকি দিয়া হৈছে। আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, লাইক শ্বেয়াৰ সকলোখিনি কৰিব। ধন্যবাদ।